सो गाइज माने मैं केतियो भबा नासिलु एनेन एटा भिडियो करिम बुली तो गाइज मैं आरो यूट्यूब भिडियो आर ब्लॉगिंग मैं नकरु गाइज ठीक है उनिसे मैं यूट्यूब आर ब्लॉगिंग नकरु कारण तो हल कि जे मोर घर पुरा पुरा एकबारे हाक दिसे जे तो ब्लॉग करिबो ना लागे तो मैं घर पुरा लोमान तो ब्लॉग करिबो रे तो आरो ब्लॉग कि बहुत किबा किबि कइसे লগে গমে পায় যে মই বেলেগ এখন দোকানত কাম কৰোঁ আৰু বহুতে গম নাপায় আৰু আৰু ঘৰৰ পৰা ক'লা যে ব্লগ হ'ল ধনী মানুহৰ কাৰণে আমি গৰীব মানুহে কি ব্লগ কৰিম এই ব্লগ কৰিব নালাগে আৰু বেলেগ বেলেগ বহুত কিবা কিবি ক'লা তাৰ কাৰণে ভাবিলোঁ যে আৰু ব্লগ নকৰোঁ এইটোৱে লাষ্ট ব্লগ মোৰ হ'ব তো তোমালোকে বহুত মোক মৰম দিছে ঘৰৰ পৰা ইমান ষ্ট্ৰিক কৰিব লাগে তো ভিডিঅ' কৰিব নালাগে আৰু ভিডিঅ' কৰি কি হ'ব ভিডিঅ' কৰে বহুত ডাঙৰ ডাঙৰ চেলিব্ৰিটি ধনী মানুহে ভিডিঅ' কৰে তো এই ভিডিঅ' কৰিব নালাগে তো মোৰ দুই তিনিটা বন্ধুৱে ক'লা যে তই ভিডিঅ' কৰিব নালাগে ভিডিঅ' কৰি কি হ'ব যে তই বেলেগৰ দোকানত কাম কৰি কেনেকৈ ব্লগ ডেইলি এটাকৈ দিবি আৰু বেলেগৰ দোকানত কাম কৰি এনেকৈ বা ব্লগটো কৰিবি আৰু ব্লগ কৰোঁতে কিবা এটা পইচাটো যায় তো তাৰ কাৰণে মোৰ বন্ধুকেইটা ক'লা তুমি ভিডিঅ' চিডিঅ' কৰিব নালাগে এনে দোকানতে কাম কৰ ভিডিঅ' কৰি কি হ'ব মোৰ বন্ধুকেইটা ক'লা কৈ ভিডিঅ' কৰি কি হ'ব তাৰ কাৰণে ভাবিলোঁ যে ভিডিঅ' আৰু নকৰোঁ ৱাইজ তোমালোকে বেয়া নাপাব মোৰে খুব বেয়া লাগি আছে মই ইমান দিনৰ পৰা ভিডিঅ' কৰি আছোঁ আৰু এথেন বাদ দিয়ার পরিস্থিতি আই গেল তো গাইজ মই কি কম ঘরেরপরা মোক বহুতে গালি পাল্লা বহুত কিবা কিবি কইছে তো গাইজ কিহে কম তো গাইজ একেবারে সরি মই কি কম আর মানে যদি পরিস্থিতি নাই নাকই তো মই ভিডিও করলো হয় আর তত খনাকে এনেহেন পরিস্থিতি আই গেল মই কিহে কম কওক ঘৰৰ পৰা একো যদি নকলা হয় মই ডেইলি এটাকৈ ভিডিঅ' দিব পাৰিলোঁ হয় যিমানে কাম কৰোঁ তথাপি টাইম মেক আপ কৰি এটাকৈ ভিডিঅ' কৰিব পাৰি কৰি নহয় কিন্তু ঘৰৰ মানুহে এই কথাটো নুবুজে নহয় তো তাৰ কাৰণে ব্লগটো বাতিল তাৰ কাৰণে ব্লগটো নকলাৰ ব্লগ তো গাইজ একদমেই চৰি তো ইমানখিনি মোক ছাপৰ্ট কৰিছে তোমালোকে তো গাইজ থেংক ইউ তো গাইজ মোৰ কি ক'ম আৰু মোৰে বেয়া লাগি আছে এইবিলাক কথা কওঁ চ' গাইজ বাই তেনেহ'লে বাই গাইজ হেই গাইজ তো ক'ত যাইছে আপোনালোকে তো গাইজ আজি হ'ল 1 এপ্ৰিল তো আপোনালোকক অলপ এপ্ৰিল ফুল বনালোঁ তো গাইজ মই ভাবিলোঁ যে এছ এড ডি জি ফেমিলি যিকেইটা মেম্বাৰ আছে সেই মেম্বাৰকেইটা অলপ এপ্ৰিল ফুল বনাওঁ তো তাৰ কাৰণে এপ্ৰিল ফুল বনালোঁ আপোনালোক তো গাইজ বেয়া নাপাব আৰু তো ইউটিউবে মেইন ইউটিউব কৰি থাকিব লাগিব আমাৰ তো গাইজ আমি ইউটিউবাৰ হয় ইউটিউব কৰিবই লাগিব তো ইউটিউব বাদ দি কি কৰিম কওক গাইজ তো অলপ এটা সৰু এটা প্ৰেংক শ্বুট কৰিলোঁ আপোনালোকক তো গাইজ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ লাইক ছাবস্ক্ৰাইব কৰি দিব আৰু যিজনে যিজনে ছাবস্ক্ৰাইব কৰা নাই গাইজ ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো প্ৰেছ কৰি দিব তো গাইজ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক তো গাইজ বাই আ গাইজ এপ্ৰিল ফুল বনালোঁ তো গাইজ বেয়া নাপাব তো গাইজ বাই